মই নির্দোষী আৰু মোৰ স্বামী নির্দোষী দুখীৰ কথা ইতিমধ্যে আমি গম পাইছো খুব খুনকালে আপোনালোকৰ চকুৰ আগলৈ আহিব অকমান অপেক্ষা কৰক ধৈৰ্য ধৰক আৰু প্ৰাৰ্থনা কৰক জামিনৰ কিবা ব্যৱস্থা কৰিছে হেখিনি আমি কমেন্ট নকৰো এতিয়া দে মই আৰু মোৰ স্বামী নির্দোষী দুখী খুব খুনকালে ধৰা পৰিব ডাঙৰ হৰজন্তৰ বলি হৈছো কিন্তু আপোনালোকৰ এই বাইদেউজনীয়ে আপোনালোকক টল কৰা নাই কেতিয়াও সেইটো মই আপোনালোকক প্ৰমিছ কৰিলোঁ মই নির্দোষী আৰু মোৰ স্বামী নির্দোষী দুখীৰ কথা ইতিমধ্যে আমি গম পাইছো খুব খুনকালে আপোনালোকৰ চকুৰ আগলৈ আহিব অকমান অপেক্ষা কৰক ধৈৰ্য ধৰক আৰু প্ৰাৰ্থনা কৰক জামিনৰ কিবা ব্যৱস্থা কৰিছে সেইখিনি আমি কমেন্ট নকৰো এতিয়া দে মই আৰু মোৰ স্বামী নির্দোষী দুখী খুব খুনকালে ধৰা পৰিব ডাঙৰ হৰজন্তৰ বলি হৈছো কিন্তু আপোনালোকৰ এই বাইদেউজনীয়ে আপোনালোকক টল কৰা নাই কেতিয়াও সেইটো মই আপোনালোকক প্ৰমিছ কৰিলোঁ মই নির্দোষী আৰু মোৰ স্বামী নির্দোষী দুখীৰ কথা ইতিমধ্যে আমি গম পাইছো খুব খুনকালে আপোনালোকৰ চকুৰ আগলৈ আহিব অকমান অপেক্ষা কৰক ধৈৰ্য ধৰক আৰু প্ৰাৰ্থনা কৰক জামিনৰ কিবা ব্যৱস্থা কৰিছে সেইখিনি আমি কমেন্ট নকৰো এতিয়া দে মই আৰু মোৰ স্বামী নির্দোষী দুখী খুব খুনকালে ধৰা পৰিব ডাঙৰ হৰজন্তৰ বলি হৈছো কিন্তু আপোনালোকৰ এই বাইদেউজনীয়ে আপোনালোকক টল কৰা নাই কেতিয়াও সেইটো মই আপোনালোকক প্ৰমিছ কৰিলোঁ মই নির্দোষী আৰু মোৰ স্বামী নির্দোষী দুখীৰ কথা ইতিমধ্যে আমি গম পাইছো খুব খুনকালে আপোনালোকৰ চকুৰ আগলৈ আহিব অকমান অপেক্ষা কৰক ধৈৰ্য ধৰক আৰু প্ৰাৰ্থনা কৰক জামিনৰ কিবা ব্যৱস্থা কৰিছে সেইখিনি আমি কমেন্ট নকৰো এতিয়া দে মই আৰু মোৰ স্বামী নির্দোষী দুখী খুব খুনকালে ধৰা পৰিব ডাঙৰ হৰজন্তৰ বলি হৈছো কিন্তু আপোনালোকৰ এই বাইদেউজনীয়ে আপোনালোকক টল কৰা নাই কেতিয়াও সেইটো মই আপোনালোকক প্ৰমিছ কৰিলোঁ।